সকলোকে স্বাগতম জনাইছোঁ আজি এটা ৰেচিপি লৈ আহিলোঁ এয়া চিকেন লৈ ল'লোঁ আৰু এফালে যিখিনি দৰকাৰী বস্তু সেইখিনি লৈ ল'লোঁ দেখিছে আপোনালোকে গোটেইখিনি লৈ ল'লোঁ আৰু শুকানকৈ এনেকৈ কুকাৰ এটা লৈ ল'লোঁ আৰু তাত মাংসখিনি ঢালি দিলোঁ আৰু এই চুপকণ খাই যে ইমান ভাল লাগে ন সৰু ল'ৰা ছোৱালীকো দিব পাৰে আৰু পিঁয়াজখিনি ঢালি দিলোঁ দুটা পিঁয়াজ লৈছিলোঁ আৰু বিলাহী দুটা সৰু সৰুকৈ কাটি ল'লোঁ জলকীয়াও কাটি ল'লোঁ আপোনালোকে যদি জলকীয়া বেয়া পায় নিদিলেও হ'ব তেজপাত দুখিলা দিলোঁ আৰু আধা নহৰু থেতেলাই দিলোঁ আৰু খুন্দি লোৱা জালুক অকণো দি দিলোঁ আৰু আলু কেইটুকুৰমান দি দিলোঁ লগত সোৱাদ অনুযায়ী নিমখ দিলোঁ আৰু এই চুপকণত জালুকৰ যদি ফ্লেভাৰটো আহে নহয় বিৰাট টেষ্টি লাগে হালধি দি দিলোঁ আপোনালোকে হালধি স্কিপ কৰিব পাৰে আৰু এইফালে মিঠাতেল এচামুচমান দি দিলোঁ আৰু উতলা গৰম পানী দি দিলোঁ গোটেইখিনি লৰাই মেলি দি দিলোঁ আৰু লগতে এতিয়া ধুনীয়াকৈ লৰাই মেলি দিয়াৰ পিছত চিটি লগাম আৰু কাশ্মীৰী ৰেড চিলি পাউডাৰটো আপোনালোকে ব্যৱহাৰ কৰিব পাৰে নকৰিব পাৰে মই কালাৰ কাৰণে অকণমান নামমাত্ৰ দিছোঁ আৰু গেছটো জ্বলাই কুকাৰটো বাৰু বহাই হৈয়ে গ'ল নহয় দুটা চিটিতে মাংসখিনি উতলি অহাত একদম ধনিয়াখিনিত ঢালি দিলোঁ কি ধুনীয়া গোন্ধ ওলাইছে নহয় আপোনালোকে যদি খোৱা নাই নহয় বৰষুণৰ বতৰত এই আমেজকণ ল'বচোন আপোনালোকে সঁচাকৈ এই আমেজকণ নেৰে আৰু দেই ইমানেই সুস্বাদু হয় লগতে ডালচেনি গুড়ি অকণ পিচি পেলাই দি দিলোঁ কেনেকুৱা লাগিল ক'ব আৰু খাই যে সঁচাকৈ ইমানেই সোৱাদ হৈছিলে আৰু এইখিনি মোৰ ৰেডি হৈ গ'ল বইল চিকেন আৰু চুপকণ খাই সঁচাকৈ টেষ্টি হৈছিল কেনেকুৱা লাগিল